প্ৰথমবাৰ কাৰণে মই মাটি ভৰি দিছোঁ শ্ৰীলংকাত, কলম বুলি গৈ আছোঁ। মোৰ ৰাতিপুৱা হ'লি আৰু তেতিয়া 6টামান বাজিলেগে, অলমষ্ট 6টা হ'ল। এয়াৰপৰ্টৰ পৰা যাওঁ আৰু মই এতিয়া কলম্বো চিটিলৈ। কেনেকৈ কি সুবিধা পাওঁ মই জনাম আপোনালোকক। চাউণ্ড কোৱালিটি বৰ ভাল নাহিব পাৰে, তো এতিয়া মই ইয়াৰ পৰা ওলাম। তো বন্ধুসকল, এয়াৰপৰ্টৰ পৰা বাহিৰ আহিলোঁ। প্ৰথমবাৰ কাৰণে মই মাটি ভৰি দিছোঁ এতিয়া শ্ৰীলংকাত, কলম্বোলৈ গৈ আছোঁ। বাছ গাড়ী যি পাওঁ দেখা যাওক, তাৰপিছত আপডেটবিলাক দি থাকিম। তেতিয়াহ'লে ক'লোক আমি আৰম্ভ কৰোঁ। একচুৱেলি মই এতিয়া বাছত উঠিছোঁ, কলম্বোলৈ মই গৈ আছোঁ। শ্ৰীলংকা এয়াৰপৰ্টৰ পৰা মই গৈছোঁ। ইয়াত মই টিকেট কৰিছিলোঁ, চিম্পল এনেকুৱা টিকেট দিয়ে, 150 টকা টিকেট লৈছে শ্ৰীলংকা ৰুপিজত, 170 টকা টিকেট। তো এঘণ্টাৰ ভিতৰত ইয়াৰ পৰা পোৱাবগৈ বুলি কৈছে। তো মই আহি পাইছোঁ, এতিয়া বহিছোঁ। যথেষ্ট ঠাণ্ডা ইয়াত মানে যিটো চলি আছে, আৰু যথেষ্ট ভালেই দেখিছোঁ ছাৰ্ভিচটো অলমষ্ট। কিমান কি ভাল দেখিয়ে নাজানো, কিন্তু চিপ প্ৰাইচত পাইছোঁ। বাকীবিলাকৰ অখনত মই বেছি পাইছিলোঁ প্ৰাইচটো, সেইটো হিচাপত গৈ পাই লওঁ। তাৰপিছত মই আপোনাক জনাম কিমান কি হয়। তেতিয়াহ'লে বলক আমি যাত্ৰা আৰম্ভ। উপস্থিত হৈছোঁহি কলম্বো মেইন বাছ টাৰ্মিনেলত। এয়াৰপৰ্টৰ পৰা মই ইয়ালৈ যাত্ৰা আৰম্ভ কৰিছিলোঁ প্ৰায় 1.5 ঘণ্টামানৰ ভিতৰত। মই আহি ইয়াত উপস্থিত হ'লোহি 1-1.5 ঘণ্টাৰ ভিতৰত। আৰু মোক কৈছিল ইয়াৰ ওচৰতে আপুনি বিভিন্ন সৰু সুৰা গাড়ী পাব, সেইবিলাকতে আপুনি যাব লাগিব হোটেললৈ। অৱশেষত মই আহি পালোঁহি মোৰ হোটেল। যিহেতু মই কালি এয়াৰপৰ্টত ৰাতি আহি পাইছিলোঁহি, যথেষ্ট ভাগৰুৱা হৈ পৰিছিলোঁ। আৰু যেতিয়া হোটেল আহি পালোঁহি, হোটেল আহি পোৱাৰ পাছতে মই একেবাৰে ভাগৰুৱা হৈ মই ঢলি পৰিলোঁ। বহুত সময়খিনি শুলোঁ, শোৱাৰ পাছত এতিয়া মই ফ্ৰেছ হ'ম। ফ্ৰেছ হৈ আপোনালোকক মই গোটেই কলম্বোখন মই দেখুৱাবলৈ চেষ্টা কৰিম। আচলতে এইবাৰ মই হোটেলত থকা নাই, এইবাৰ মই অকণমান বেলেগ ধৰণৰ কৰিবলৈ চেষ্টা কৰিলোঁ। এইবাৰ মই হোটেলত থকা নাই, হোটেলৰ বদলি মই আছোঁ হোষ্টেলছত। কেনেকৈ বুকিং কৰা হয়, কেনেকৈ পোৱা হয়, গোটেইবিলাক ক'ত কেনেকৈ কি থাকে, সম্পূৰ্ণ মই ডিটেইলছ আপোনালোকক নেক্সট ভিডিঅ' দিম। তেতিয়ালৈ আজিলৈ ইয়াতে সামৰণি মাৰিছোঁ। ফ্ৰেছ হওঁ, ফ্ৰেছ হৈ কিবা এটা খাওঁ, পুনৰ মই গোটেই কলম্বো চিটিখন আপোনালোকক দেখাওঁ। তেতিয়াহ'লে আজিলৈ সামৰিছোঁ আৰু।